Krishna, oh Hari, oh Hari, oh Ram, oh Ram. Krishna, Ali, a punya sthali to punja krishna to bapar samasta apna sab chaitanya mukti bhagwan to swarup bhakat aji samasta jane aji Magh Bihu sankranti সেয়েহে আমি আগতেও এইদৰে প্ৰভুৰ চৰণত এই তিনিটি বিহুত আমি সেৱা ভাগ ধৰা হয় আৰু সেই উপলক্ষে আজিও এই মাঘ বিহু সংক্ৰান্তি বুলি আমি সমস্ত ইয়াতে প্ৰভুৰ চৰণত এভাগী নৈবেদ্য আগবঢ়া আপোনাৰ সমৰ্ধি কোমৰৰ পৰা খাই পৰমংগল নাম ৰেকৰ্ড কৰা আমি সমস্ত সেৱা ধাৰা মানস কৰা হৈছে আৰু লগতে আমি আৰু এটি কথা যোগ দিব লাগিব আমি নিৰ্দিষ্ট দিনত আমি এই ন প্ৰসাদমুখী আগবঢ়াব পৰা নহ'ল বিশেষ এটা কাৰণত সেয়েহে আমি কেইঘৰমান গৃহস্থীয়ে ইয়াতে এই ন প্ৰসাদমুখীও আগবঢ়োৱা হৈছে আপনা সবৰ হৃদি কোমলৰ পৰা খাই পৰমংগল নাম স্বৰ্ষণ কৰাই আমি সমস্তৰ শ্ৰৱংকাৰ মানস কৰা হৈছে আৰু সেই উপলক্ষে প্ৰভুৰ শ্ৰম এভাগী নৈবেদ্য বোলে চাৰিবিধ স্বাদযুক্ত ভক্ষ উদ্দেশ্যৰ নৈবেদ্য স্বৰূপে প্ৰভু দিওঁ সমুদয় ব্ৰহ্মকে সাজৰিটো ব্ৰহ্মকে অৰ্পণ নিষিদ্ধ স্বৰূপে প্ৰভু কৰিলোঁ গ্ৰহণ এই চাৰিমুঠিৰ শুদ্ধ বস্তুৰ লগতে যি কৰা হৈছে উপকৰণ দ্ৰব্যসমূহ আমি আহৰণ কৰি আনিছোঁ এই দ্ৰব্যসমূহত কিঞ্চিতমান চিদ্ধ নাই কিন্তু আমি গোটাই চপাই আনি আপোনাৰ সপ্ৰথা ভগৱন্তৰ চৰণলৈ আগবঢ়াই দিবলৈ যাওঁতে আমাৰ ইয়াত অজান্তেও যদি কোনোবা ঠাইত অপৰাধ হৈ গৈছে সম্পৰ্ক সমৰ্পণ কৰি আপোনাৰ সৰ্বদুখানীয় অভয় পাদ পংগজত এক কণিকমান ঠাই পোৱাৰ মানুহে আমি এবছৰে গুৰুজনাৰ বাণীৰ সৈতে আহ্বান নিবেদন কৰা হৈছে কৃষ্ণ ভগৱন্তৰ চৰণত গোৱাপান ধূপ দীপ আগবঢ়ায়
আৰু আপোনা হবৰ দ্বাৰাই ভগৱন্তৰ চৰণত শুদ্ধ ভালৰ চাৰিমুঠি দ্ৰব্য অৰ্চন অৰ্পণ কৰিবৰ কাৰণে তাৰ সমস্তই আহৰণ কৰি আনিছে। আহৰণ কৰি আনিবলৈ যাওঁতে যদি তাৰ সমস্তৰ কোনোবাখিনি অপৰাধ হৈছে সেইখিনি আপোনাৰ হবৰ নিৰীক্ষণ কৰিব আৰু আপোনাৰ হবৰ হৃদয়ত বিৰাজমান হৈ থকা নিগুণ কৃষ্ণৰ গুণনাম ৰেকৰ্ড কৰাই সিহঁতি সমস্তই শ্ৰৱণ কৰাৰ অভিলাষ কৰিছে। এই সমস্তখিনি কাৰ্য কৰিবলৈ যাওঁতে তাৰা সমস্তৰ যদি কোনোবাখিনি অপৰাধ হয় বা হৈছে হ'ব পাৰে সমস্তখিনি অপৰাধ মৰিখনৰ হেতু আমি ভগৱন্তৰ চৰণলৈ হৰিধ্বনিৰ সৈতে সেৱাভাগ নিবেদন কৰা হৈছে। কৃষ্ণ হৰি হৰি ৰাম।